প্রথম পর্যায়ের নির্বাচনের মাঝত মাত্র দুটা দিন কাইলৈ অন্ত পৰিবৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে ভোটগ্ৰহণৰ বাবে সাজু হৈছে প্ৰশাসন 11 এপ্ৰিলত তেজপুৰ কলিয়াবৰ যোৰহাট ডিব্ৰুগড় আৰু লক্ষীপুৰত হোৱা প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 9 এপ্ৰিলৰ পৰা যোৰহাটত তিনি দিনলৈ ড্ৰাই ডে ঘোষণা আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি 9 এপ্ৰিলৰ বিয়লি 5 বজাৰ পৰা 11 এপ্ৰিলৰ 5 বজালৈ ড্ৰাই ডে ঘোষণা কৰিছে যোৰহাট জিলা উপায়ুক্ত এবাৰ ভূত বৰ্জন কৰিব শিৱসাগৰ জিলাৰ দীখমুখ ধনেখোৱা গাঁওবাসীয়ে ছত্তীশগড়ত মাওবাদীৰ সংঘৰ্ষ শহীদ হোৱা অসম সন্ত্ৰাল বিপুল বৰাক ৰাজ্যৰ কেন্দ্ৰীয় চৰকাৰে যথোচিত সন্মান নিদিয়াৰ অভিযোগ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে টুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ বিজেপি দলৰ হৈ আজি উজনি অসমৰ নিৰ্বাচনী প্ৰচাৰ চলাব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মা চলাব নিৰ্বাচনী প্ৰচাৰ আজি গুৱাহাটী মহানগৰী নিৰ্বাচনী প্ৰচাৰ চলাব ববিতা শৰ্মাই দলীয় সমৰ্থকক লগত লৈ মহানগৰীৰ ভিন্ন প্ৰান্তত চলাব কংগ্ৰেছ দলৰ প্ৰাৰ্থী অনিল বৰগোহাঁই নাটক কৰিছে তেওঁৰ ওপৰত হোৱা নাই দুৰ্বৃত্তৰ আক্ৰমণৰ সন্দৰ্ভত প্ৰথমৰ বাবে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এনেদৰে কৈছে প্ৰধান বৰুৱাই লোকসভা নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰিবৰ বাবে সম্পূৰ্ণৰূপে সষ্টম হৈ পৰিছে অসম আৰক্ষী নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা আদি নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি সম্পূৰ্ণৰূপে সাজু হৈছে আৰক্ষী প্ৰশাসন মঙ্গলৰ বিজেপি প্ৰাৰ্থীয়ে দিলীপ শইকীয়াই পিন্ধিলে বিজয়মালা দৰং জিলাৰ ডিগবৈ পাৰাত অনুষ্ঠিত হোৱা নিৰ্বাচনী সভাত মালা পিন্ধাই ডক্টৰ মহন্ত সিং প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ যথেষ্ট বয়স হ'ল তেখেতৰ বয়সে তেখেতক লগ দিয়া নাই গতিকে তেখেতে ৰাজনৈতিক জীৱনৰ পৰা সন্যাস লোৱা উচিত হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰা প্ৰত্যুত্তৰত এই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তিনিচুকীয়া বিধায়ক সঞ্জয় কিষাণ দুধনৈত উঠালে এডাল প্ৰকাণ্ড অজগৰ দুধনৈৰ শান্তিনগৰ এখন পথাৰত এজন খেতিয়কে উদ্ধাৰ কৰিছে এডাল প্ৰকাণ্ড অজগৰ মহানগৰীৰ ধাৰাপুৰ দুৰ্গা মন্দিৰৰ প্ৰাংগণত বিহু কৰ্মশালাৰ সামৰণি দেওবাৰে সৃজনী সংঘৰ উদ্যোগত অনুষ্ঠিত হোৱা আঠদিনীয়া বিহু নৃত্য কৰ্মশালাৰ সামৰণি কৰিছে মৰাণৰ বাল্য বিকাশ বিদ্যালয় কৰ্তৃপক্ষ গ্ৰহণ কৰিছে প্ৰশাসনীয় পদক্ষেপ বিদ্যালয় চৌহদতে 100 এবিধ শাকৰ উদ্যান গঢ়ি তুলি আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ গামোচাৰ সৈতে পৰিচয় কৰাইছে ছাত্ৰ ছাত্ৰী অসমৰ বিভিন্ন বিহু মঞ্চত খলকনি তুলিবলৈ সক্ষম হোৱাৰ লগতে বিহু হুঁচৰি প্ৰতিযোগিতাত সৰ্বাধিক স্থান লাভ কৰা চৰাইদেউ বিহু দল এতিয়া অন্তিম পৰ্যায়ৰ আখৰাত ব্যস্ত ৰূপালী জয়ন্তী বৰ্ষ গৰকা বিহু দলটিয়ে এই বছৰৰ বিহু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ বিপৰীতে প্ৰদৰ্শন কৰিবলৈ সাজু হৈছে ধেমাজিৰ বিভিন্ন প্ৰান্তত চলিছে বিহুৰ আখৰা শ্ৰীপানীৰ জনকল্যাণ গাঁৱৰ বোৱাৰীসকলে এতিয়া ব্যস্ত পথাৰৰ গছৰ তলত থকা নগাঁৱৰ চামগুৰি ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে ঢোলবাদন আৰু বিহু নৃত্য কৰ্মশালা দৰং জিলা বোৱা কটা সমবায় সমিতি আৰু হস্ততাঁত আৰু বস্ত্ৰশিল্প উদ্যোগত আয়োজন কৰা হৈছে গামোচা মেলা আৰু কালি গাঁতৰিবলৈ প্ৰায় 25,000 থলুৱা গামোচাৰে ভৰি পৰিছে উদ্যান মহানগৰীৰ হোটেল লিলিত অনুষ্ঠিত হৈছে মেগা মিছ আছামৰ মেগা অডিশ্যন এছ আৰ এছ গ্ৰুপৰ উদ্যোগত অনুষ্ঠিত হৈছে অডিশ্যন তিনিখন ৰাজ্যত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চলাব নিৰ্বাচনী প্ৰচাৰ অংশ ল'ব মহাৰাষ্ট্ৰ কৰ্ণাটকৰ নিৰ্বাচনী সভাত